হেল্ল' এভৰিৱান মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ এতিয়া বিয়া এখন খাবলৈ যাবলৈ ওলাইছোঁ সেইকাৰণে এনেকৈ সাজি কাচি ওলাইছোঁ আৰু নহ'লেতো দেখিছে ঘৰত মই কেনেকৈ জধলি মধলি হৈ থাকোঁ বিয়া চিয়ালৈ গ'লেহে অকণমান এনেকৈ সাজি কাচি যাবলৈ মন যায় হাজি কাচি মানে কিনো আৰু একেবাৰে যিখিনি নকৰিলে নহয় সেইখিনিহে আৰু বৰ বেছি ষ্টাইল পিছে মই নকৰোঁ দেই আৰু এতিয়া এয়া গাড়ীখন লৈ ফ্ৰীত আৰু মই ওলাইছোঁ বিয়া খাবলৈ বিয়া ঘৰখন বৰ বেছি দূৰত নহয় আমি স্কুটিলৈয়ো আহিব পাৰিলোঁ হয় কিন্তু বতৰটো আজি যিহেতু ভাল নহয় সেইকাৰণে গাড়ীখন লৈ আহিছোঁ আজি মা অহা নাই প্ৰীত আৰু মই আহিছোঁ আমি যেতিয়া তিনিওটা ওলাই আহোঁ তেতিয়াহে আমি গাড়ীখন লৈ আহোঁ যিহেতু স্কুটীখনত তিনিওটা মানুহ নোযোৰে আৰু দেখিছে আমি গোটেইকেইটা শকত শকত সেইকাৰণে স্কুটীখনত তিনিওটা বহিবলৈ অসুবিধা হয় আমি তিনিওটা যেতিয়া ওলাই আহোঁ তেতিয়া গাড়ীখন লৈ আহোঁ আপোনালোকে মোৰ ড্ৰেছটো দেখি চাগৈ ভাবিছে শাড়ীখন কেনেকৈ চেঞ্জ হৈ গ'ল আচলতে এইখন নেক্সট দিনাখনৰ বিয়া মানে যোৱাকালি যিখন বিয়াত গৈছিলোঁ সেইখনৰ ভিডিঅ' কৰা নহ'ল এইটো নেক্সট দিনাখনৰ আৰু এয়া বিয়া ঘৰ দেখিছানে কেনেকৈ তিনিও তাই লাইন পাতি মোবাইল পিটিকি পিটিকি পঢ়ি আছে মই তাকে দেখি বোলো ভিডিঅ' অলপ কৰি থওঁ আজি হৈছে সোতৰ মাৰ্চ দেওবাৰ আৰু আজি আমাৰ ঘৰত এয়া নাম গোৱা পাতিছোঁ বহুত দিনৰ পৰা আচলতে মায়ে ঘৰত নাম এভাগ পাতিম বুলি ভাবি থৈছিলে কিন্তু বিভিন্ন অসুবিধাৰ কাৰণে আচলতে পাতিব পৰা নাছিলোঁ অসুবিধা মানে কি ঘৰখনত যিহেতু কৰিব মেলিব পৰা যেনেকৈ মানুহো নাই মই চবফালে দৌৰি থাকিব লাগে মাও দৌৰি থাকিব লাগে প্ৰীতো সৰু হৈ আছে গতিকে অলপ অসুবিধা হয় কিবা এটা অনুষ্ঠান পাতিবৰ কাৰণে ঘৰত কিন্তু বহুত দিনৰ পৰা যিহেতু মায়ে ভাবি আছিলে সেইকাৰণে মিলাই কৰি আজি ঘৰতে এভাগ নাম পাতিলোঁ আৰু ঘৰত আচলতে এনেকুৱা ধৰণৰ অনুষ্ঠানবোৰ হৈ থাকিলে ভালো লাগে আমাৰ প্ৰীতেও খুব ভাল পায় মানুহ আহিলে ঘৰত কিন্তু পিছে কি কৰিব এতিয়া কৰিব মেলিব পৰা মানুহৰ অসুবিধা আজিকালি সকলো ব্যস্ত আগৰ নিচিনা নহয় ন আগতে কিবা অনুষ্ঠান পাতিলে ইমান চিন্তা নাছিলে ওচৰ চুবুৰীয়াই আহি কৰি মেলি দিয়ে কিন্তু আজিকালি কাকো দুখিবও নোৱাৰি ন সকলো নিজৰ নিজৰ কামত ব্যস্ত গতিকে উপায় নাই আৰু তেনেকেই চলিব লাগিব আৰু আমাৰ প্ৰীতে দেখিছেনে তেওঁলোকৰ লগতে ইয়াত তাল বজাই আছে সি এনেকৈ তাল নেগেৰা বজাই খুব ভাল পায় আৰু আজি এনেকৈ তেওঁলোকৰ নামৰ লগত তাল বজাবলৈ পায় তাৰ খুব ভাল লাগিছে নাম গাই থাকোঁতেই মাজতে বতৰটো অলপমান বেয়া কৰি আহিছিলে তেতিয়া ভয় লাগি গৈছিলে কিজানিবা বৰষুণ দিয়ে পিছে নাই বৰষুণ চৰষুণ একো নিদিলে আৰু ধুনীয়াকৈ নামভাগ হৈ গ'ল আজি হৈছে টুৱেণ্টি টু মাৰ্চ শুক্ৰবাৰ আৰু মই এনেকৈ তাৰিখবিলাক কিয় কৈ দিছোঁ গম পাইছেনে যিহেতু মই ভিডিঅ'বোৰ বহুদিনৰ আগৰ কিছুমান ভিডিঅ' জইন কৰি কৰি দিছোঁ গতিকে আপোনালোকৰ খেলি মেলি হ'ব পাৰে সেইকাৰণে মই ডেটবিলাক কৈ কৈ দিছোঁ আজি ডিনাৰত বনাইছোঁ ৰুটি আৰু চিকেন আমি আচলতে আগতে প্ৰায়ে ৰাতি ৰুটিয়ে খাওঁ কিন্তু আজি কেইমাহমানৰ পৰাহে আমি ৰুটি খোৱা হোৱা নাই আচলতে আমাৰ ঘৰত এজনী ছোৱালী আছে পি জি হিচাপে তাই আকৌ ৰুটি চুটি তেনেকৈ নাখায় ভাতেই খায় সেইকাৰণে তাইৰ কাৰণে যিহেতু ভাত বনাব লগা হয়েই সেইটো কাৰণে আমিনো আকৌ বেলেগ কি কি ৰুটি খাম সেইকাৰণে ভাতেই খোৱা হয় এতিয়া পিছে তাই মাক আহিছে যিহেতু তাই মাকে বনাই দিছে ভাত সেইকাৰণে আমি প্ৰীতে ময়ে ৰুটিয়ে খাইছোঁ ৰুটি বনালে মোৰো অলপমান কাম সহজ হৈ যায় কাৰণ ৰুটি বনালে ইমান বেছি ভেজাল নাথাকে মাংস চাংস থাকিলেতো মাংসৰ লগতে খালোঁ বা দাইল হওক চব্জি হওক কিবা এটা হ'লেই হ'ল বৰ বেছি আইটেম নালাগে কিন্তু ভাত হ'লে দাইল চব্জি এইবিলাক বনাই থাকিব লাগে বহুত মানে সময় নষ্ট হয় গতিকে ৰুটি বনাবলৈ পালে মোৰ ভালেই লাগে আৰু প্ৰীতেও এনেকৈ ৰুটি খাই ভাল পায় এতিয়া এইয়া আমাৰ ৰুটি আৰু চিকেন হৈ গ'ল আৰু প্ৰথমতে মোৰ এই লাড্ডুটোক খাবলৈ দি দিছোঁ তাৰপাছত মই খাম আৰু ভিডিঅ'টো ইমানতে সমাপ্ত কৰি দিওঁ তেন্তে বাই